বহু প্ৰতীক্ষাৰ অন্তত আনুষ্ঠানিকভাৱে নগৰ হিচাপে ঘোষণা হ'ল বাক্সাৰ বৰমা। বাক্সা জিলাত নতুনকৈ ঘোষণা হ'ল এখন নগৰ। বহুদিনৰ জল্পনা কল্পনাৰ অন্তত বৰমাত বি টি আৰৰ ই এম ৰাকেশ ব্ৰহ্মাই বৰমাখনক নগৰ হিচাপে ৰাজহুৱাকৈ ঘোষণা কৰে। দহটা ৱাৰ্ড লৈ গঠন হোৱা টাউন সমিতিখন অতি শীঘ্ৰে ঘোষণা কৰা হ'ব বুলি জানিব দিয়ে ই এম ৰাকেশ ব্ৰহ্মাই। বৰমা পূব চকত এখন ৰাজহুৱা সভা টাউন ঘোষণা কৰি আনন্দ উল্লাস কৰি বোমা ফুটাই ই এম ৰাকেশ ব্ৰহ্মাই। উপস্থিত ৰাইজকে মিঠাই খুৱাই আনন্দ প্ৰকাশ কৰে সকলোৱে। টাউন কমিটিৰ জৰিয়তে বৰমাৰ বিভিন্ন ধৰণৰ সমস্যা সমাধান হ'ব বুলি কয়। ইপিনে বৰমা বড়ো সাহিত্য সভা, বৰমা দুলাৰাই, বাথৌ, গৌথুম, বৰমা এপছুৰ লগতে বৰমাৰ বিভিন্ন দল সংগঠন যৌথভাৱে সংবাদমেলৰ জৰিয়তে বি টি আৰৰ প্ৰমোদ বড়োৰ চৰকাৰক ধন্যবাদ জনোৱাৰ লগতে নতুনকৈ গঠন হ'বলগীয়া টাউন কমিটিখন যাতে ভালদৰে কাম কৰে তাৰ বাবে আহ্বান জনায়। কাৰণটো হ'ল বি টি আৰ চৰকাৰে সন্মানীয় প্ৰমোদ বড়ো ডাঙৰীয়াই চৰকাৰ গঠন কৰাৰ পৰাই এটা ইচ্ছা এটা আছিলে যে বৰমাখন এটা টাউনত পৰিণত কৰিব লাগিব আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিম। তেখেতে অসমৰ মুখ্যমন্ত্ৰী হোৱাৰ পিছতে যিমান আমাৰ টাউন এৰিয়া আছিলে, সৰু সৰু টাউনবিলাক আছিলে, সেই টাউনবিলাকক এটা নতুন ৰূপ দিয়াৰ কাৰণে তেখেতে অসম যি বিধানসভা তাত এটা এটা তেখেতসকলে প্ৰস্তাৱ এটা ৰাখিছিলে আৰু সেই প্ৰস্তাৱৰ মৰমতে আমি বি টি আৰ চৰকাৰে আজি বৰমাখন এটা টাউন পাবলৈ সক্ষম হৈছোঁ। আৰু মই এই টাউন গঠন কৰাতে যি ব্যক্তিসকলে ইয়াত শ্ৰম দিছে, ইয়াৰ সময় দিছে, আমাৰ সন্মানীয় প্ৰাক্তন এম এল এ পানীৰাম ৰাভা ডাঙৰীয়াৰ পৰাই আমাৰ ৰেখাৰাণী বাইদেউলৈ, তাৰপৰাই আমাৰ মনেশ্বৰ বসুমতাৰী হওক, সকলো ইয়াত এটা এটা পাঠ এটা আছে আৰু সঁচাকৈ এইটো আজি বাস্তৱ ৰূপ ল'লে প্ৰমোদ বড়ো ডাঙৰীয়াৰ নেতৃত্বত। মই সকলোকে বৰমাবাসী ৰাইজক ধন্যবাদ জ্ঞাপন কৰোঁ। কিমানটা ৱাৰ্ড থাকিব এনেই? আমাৰ ইয়াত প্ৰপ'জেল আছিলে 12টা ৱাৰ্ডৰ কাৰণে, কিন্তু এটা ক্ৰাইটেৰিয়া, জনসংখ্যাৰ যোনটো ক্ৰাইটেৰিয়া আছিলে, ইয়াত দুটা ৱাৰ্ড ইয়াতে মানে লেছ হৈ গ'ল। আমি 10টা ৱাৰ্ড পাবলৈ সক্ষম হৈছোঁ আৰু 45 ডেজৰ নটিফিকেশ্যনটো অলৰেডি আজিৰ পৰা ষ্টাৰ্ট হ'ল। এই ক্লেম এণ্ড অবজেকশ্যনৰ যোনটো এটা এটা নিয়ম আছে, সেই নিয়মৰ মাজত বৰমা এতিয়া 45 ডেজৰ কাৰণে থাকিব আৰু কমিটিখন কেতিয়া গঠন কৰা হ'ব? বহুত জল্দি কৰিব। আমাৰ ইয়াত এম এল এ ডাঙৰীয়া আছে, আমাৰ ইয়াত আমাৰ দলীয় নেতৃবৃন্দসকল আছে, বিজেপি আমাৰ নেতৃবৃন্দসকল আছে, ইয়াৰ ইণ্টেলেকচুৱেলসকল আছে, বজাৰ কমিটি আছে, সকলোকে লৈ পেলাই আমি এটা সুন্দৰ এটা টাউন কমিটি কৰিম, এইটো আমি চিন্তা লৈ গৈ আছোঁ আৰু।